মোৰ ডিচকাশ্যন ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাওঁ আজি আমি আলোচনা কৰোঁ সন্তুলিত ৰাসায়নিক সমীকৰণ এটা কেনেকৈ সমাধা কৰিব লাগে অৰ্থাৎ সন্তুলিত ৰাসায়নিক সমীকৰণটো আচলতে কি বুজি লওক যে সন্তুলিত ৰাসায়নিক সমীকৰণ হ'ল ধৰক আপোনাৰ দুখন হাত আছে আৰু দুখন হাতৰ এইখনত চাব ধৰক আপুনি দহ কেজি আৰু আনখনত পাঁচ কেজি ওজনৰ কিবা বস্তু দাঙি দিছে তেতিয়াহ'লে দেখি পাবা যে এখন হাত ডাউন হৈছে আৰু আন এখন হাত ওপৰলৈ গৈছে গতিকে এই দুখন হাত সন্তুলন কৰিবৰ কাৰণে আমাক সমান সমান দিব লাগিব সমান সমান দিলে হাত দুখন সন্তুলন হৈ যাব গতিকে এইটোৱেই হ'ল সন্তুলিত আৰু সন্তুলিত ৰাসায়নিক সমীকৰণৰ ক্ষেত্ৰত যিটো বিক্ৰিয় আৰু বিক্ৰাজাত পদাৰ্থ যিটো আছে বিক্ৰিয় আৰু বিক্ৰাজাত পদাৰ্থ দুয়োটাতে পৰমাণু সংখ্যা সমান কৰিব লাগে অৰ্থাৎ যদি সন্তুলিত ৰাসায়নিক সমীকৰণ এটা ৰিয়েকশ্যন এটা ৰিয়েক্টেণ্টত যদি দহটা পৰমাণু থাকে তেনেতে প্ৰডাক্টটোতো দহটাই যেনেকৈয়ে হওক দহটা পৰমাণুৰ সংখ্যা দিব লাগিব গতিকে তেনেকুৱা ৰাসিক সমীকৰণক সন্তুলিত ৰাসিক সমীকৰণ বুলি কোৱা হয় আহক আমি ভালকৈ বিক বিক্ৰিয় আৰু বিক্ৰিয়াজাত অৰ্থাৎ ৰিয়েক্টেণ্ট আৰু প্ৰডাক্টৰ সমতুল্য কৰি ৰখা অৰ্থাৎ কাঠচিন কাঠচিন থকাৰ বাওঁ পিনে আৰু হৌপিনে দুয়ো পিনেতে অৰ্থাৎ পৰমাণুৰ সংখ্যা সমান ৰাখিব লাগে পৰমাণুৰ সংখ্যা সমান রাখব লাগে গতি ইয়াত থকা পরমাণু অর্থাৎ ম্যাগনেশিয়াম এটা পরমাণু ইয়াত মেগনেশিয়াম অক্সাইড এটা কম্পাউন্ড যদিও কম্পাউন্ড কিন্তু ইয়াত এটা এটা করে ধরলে এটু এটা পরমাণু এটু এটা পরমাণু অর্থাৎ দুও ফলে অর্থাৎ বিক্রুক আৰু বিক্রিয়াজাত পদার্থর পরমাণুর সংখ্যা সমান লাগে এটি হল সন্তুলিত রাসায়নিক সমীকরণ অর্থাৎ আমি যদি সন্তুলিত রাসায়নিক সমীকরণ এটা যে ইয়াত অর্থাৎ বিক্ৰিয়ক বিক্ৰিয়ত থকা পৰিমাণৰ সংখ্যা মেগনেছিয়াম অৰ্থাৎ ৰিয়েক্টেণ্টত থকা মেগনেছিয়াম মেগনেছিয়াম কিমান ইয়াত এটা আনহাতে কাৰচনৰ হোপিনে হোপিনেত থকা মেগনেছিয়ামৰ মেগনেছিয়াম কিমান এটা কিন্তু এইটো হৈ গ'ল ফুলফিল হোমতুল্য কিন্তু ইয়াত অক্সিজেনৰ কিমানটা আছে অক্সিজেন আছে দুটা ইয়াত অক্সিজেন কিমান এটা গতিকে হোমতুল নহয় গতিকে কি ইয়াত কি অৰ্থাৎ সন্তুলিত ৰাসায়নিক সমীকৰণৰ সন্তুলিত ৰাসায়নিক সমীকৰণৰ নিয়মটো হ'ল সন্তুলন কৰিবৰ কাৰণে তাৰ আগত কিবা কিবি পূৰণ কৰিব লাগিব কিন্তু ইয়াৰ পিছত বা মেগনেছিয়াম যেনেকুৱা ইয়াত লগাই দিব নোৱাৰিব অৰ্থাৎ এনেকৈ লগাই দিলে এইটো ভুল গতিকে ইয়াৰ আগত কিবাকিবি পূৰণ দিব লাগিব অৰ্থাৎ ইয়াত এটা ইয়াত দুটা তেনেহ'লে ইয়াৰ আগত কি পূৰণ দিলে ইয়াত দুটা হ'ব অৰ্থাৎ ইয়াত যেতিয়া দুটা দিয়া হ'ব অৰ্থাৎ ইয়াত দুটা হ'ল ইয়াতো অক্সিজেনের পরিমাণ অৰ্থাৎ অর্থাৎ টু ইয়াত এটা অক্সিজেন গতি টু ইন্টু ওয়ান এটা অক্সিজেন হয়ে গেল তারপর থাকা ইয়াত ধরা ম্যাগনেশিয়াম ইয়াত ম্যাগনেশিয়াম এটা ইয়াত ম্যাগনেশিয়াম এ কেটা হল দুটা গতি এটু ফিল আপ নহেয় গতি ইয়ার আগত কি দিব অর্থাৎ ইয়াত দিব ইয়াত দিব এটু দিলে ভুল হব গতি ইয়ার আগত দিব অর্থাৎ দুটা অর্থাৎ সম্পূর্ণ রাসায়নিক অর্থাৎ সম্পূর্ণ রাসায়নিক বিক্রিয়াটা হল দুমূল মেগনেছিয়াম প্লাছ অক্সিজেন ফৰ্মেশ্যন কৰিল টু মেগনেছিয়াম অক্সাইড যদি আপুনি বিচাৰে যে ইয়াত গেছ এইবিলাক লগাই দিম দিলে দিব পাৰে না নেদিলে একো নহয় এতিয়া চাওক দ্বিতীয় এক একজাম্পল দ্বিতীয় একজাম্পলটো হ'ল ইয়াত দি আছে অৰ্থাৎ যেতিয়া হিট দিয়া হয় কেলচিয়াম কাৰ্বনেটক ফৰ্মেশ্যন কৰে অৰ্থাৎ বিক্ৰিয়া জাতলৈ পৰিৱৰ্তন হোৱাত কেলচিয়াম অক্সাইড প্লাছ কাৰ্বন ডাই অক্সাইড ইয়াত এইটো হ'ল কেলচিয়াম কাৰ্বনেট যিটো হ'ল এইটো হ'ল বিক্ৰিয়া জাত অৰ্থাৎ বিক্ৰিয়ক বিক্ৰিয় আৰু এইখিনি হ'ল কি তেনেতে আগৰটোৰ নিচিনাকৈ এবাৰ কৰি কৰি চাওক অৰ্থাৎ ইয়াত কেলচিয়াম কিমানটা আছে অৰ্থাৎ ইয়াত কেলচিয়াম কিমান এটা অৰ্থাৎ সপক্ষত থকা অৰ্থাৎ বিক্ৰিয়া জাতত থকা কেলচিয়াম কিমান এটা ইয়াত কেলচিয়াম এটা ইয়াত চি ইউ থ্ৰী অৰ্থাৎ কাৰ্বন মন অক্সাইড অৰ্থাৎ এ টু কাৰ্বন মন অক্সাইড কাৰ্বন কিমান আছে কাৰ্বন ইয়াত আছে এটা হৈ গ'ল অক্সিজে কেলচিয়াম হৈ গ'ল কাৰ্বন মনক্সাইড হৈ গ'ল এতিয়া অক্সিজেন ইয়াত কিমানটা আছে তিনিটা ইয়াত অক্সিজেন কিমানটা আছে দুটা আর এটা তিনিটা গতি ফুলফিল গতিকে এটু রাসায়নিক বিক্রিয়া যেটা আছে এটু রাসায়নিক বিক্ৰিয়াটো অর্থাৎ কমপ্লিট করে দিয়ে আছে এটু সন্তরণ করে দিয়ে আছে অর্থাৎ যদি আমি এতিয়া লিখো অর্থাৎ ক্যালসিয়াম ক্যালসিয়াম কার্বনেট আপুনি যদি বিচাৰে তেনে হলে এটু সলিড দিব বা নিদিলে একো হয় ইয়ার কারণে কোনো মার্ক কোনো ধৰণৰ মাৰ্কৰ কোনো খেলি মেলি নহয় এইটো নকৰিলেও হৈ যাব এতিয়া চাওক তৃতীয় একজাম্পলটো অৰ্থাৎ বিক্ৰিয়াজাত অৰ্থাৎ বিক্ৰিয়াজাত দিয়া আইৰণ অৰ্থাৎ ইয়াক আইৰণ বুলি কোৱা হয় অৰ্থাৎ আইৰণ বা ফ্ল'ৰিন ফ্লৰিন কিমান ইয়াত ফ্লৰিনৰ পৰিমাণ এটা ইয়াত ফ্ল'ৰিন অৰ্থাৎ প্ৰথমত ইয়াত দেখিব লাগিব তাৰপিছত অৰ্থাৎ প্ৰথমত বিক্ৰীয় তাৰপিছত বিক্ৰিয়াজাত অৰ্থাৎ প্ৰথমত বাওঁ পক্ষ তাৰপিছত থৌপক্ষ দেখিব লাগিব অৰ্থাৎ ইয়াত ফ্লোরিন অর্থাৎ ফ্লোরিন বা আয়রন কিমানটা আছে এটা তারপর ইয়াত কপার কপার কিমান এটা ইয়াত কপার এটা ইয়াত সালফার এটা ইয়াত সালফার এটাই এটা কিন্তু চারি নহয় ইয়াত চারটা নহে ইয়াত সালফার হলে অর্থাৎ এটাই বোঝায় অৰ্থাৎ ইয়াত সালফার এটা ইয়াত সালফার তাত সম্পূৰ্ণ বিক্রিয়াটা অৰ্থাৎ এইটু বিক্রিয়াও সন্তুলন কৰি দিয়া আছে ইতিমধ্যে আমাক সন্তুলন করে এনেকা পরীক্ষা এনেকা বহুতো বিক্রিয়া দিয়া থাকে অর্থাৎ দি তলত কেটামান অপশন দি কোয়া হয় যে কৰা হন্তলন করা অর্থাৎ হন্তলন করলে যদি আপনি হন্তলন করে কিন্তু রিয়েকশনটা ভুল হব এনেকুৱা একশনবিল সন্তুলন করে দিয়া আছে ইতিমধ্যে আমার ইয়াত হন্তলন কৰি দিয়া আছে গতিকে আমি আনসারটো লিখিম এটু করার আগত আমি এটু করে দিছো অর্থাৎ এইটো অলপ ডাঙৰ গতিকে এইটো কৰাৰ আগতে আমি এইটো কৰিছোঁ চাওক ইয়াত আইৰণ কিমানটা দুটা ইয়াত আইৰণ আইৰণ বা ফ্লোৰিন এটা তেনেহ'লে তেন্তে আমি সন্তৰণ কৰিব লাগিব কেনেকৈ ইয়াত আইৰণ দুটা ইয়াত আইৰণ এটা ইয়াত দি দিয়ক অৰ্থাৎ টু আকৌ ইয়াত অক্সিজেন অক্সিজেন ইয়াত কিমানটা তিনিটা অক্সিজেন অৰ্থাৎ তিনি লিখি দিলা এইভিন অক্সিজেনৰ পৰিমাণ তিনিটা গতিকে হৈ গ'ল একে একে থাকিল ইয়াত এলুমিনিয়াম কিমান আছে এটা ইয়াত এলুমিনিয়াম কিমান আছে দুটা গতিকে ইয়াত কি দেখিবলৈ গ'ল দুই যেতিয়া আমি ইয়াত দু দিম তেতিয়া আমি দেখিবলৈ পাম যে অৰ্থাৎ দু দিয়াৰ পিছত আমি দেখিবলৈ পাম দেখিব পাম যে অৰ্থাৎ এতিয়া চাওকচোন হোমীকৰণটো সন্তুলন আছেনে নাই অৰ্থাৎ ইয়াত আইৰণ দুটা ইয়াত আইৰণ দুটা হৈ গ'ল ইয়াত এলুমিনিয়াম দুটা ইয়াত এলুমিনিয়াম দুটা ইয়াত অক্সিজেন তিনিটা ইয়াত অক্সিজেন তিনিটা গতিকে সম্পূর্ণ বিক্রিয়াটা সন্তুলন গতিকে আমি লিখিব পাও অর্থাৎ সম্পূর্ণ বিক্রিয়াটা এন্সারটা আমি লিখিব পাম আয়রন সন্তুলিত রাসায়নিক সমীকরণ চেপ্টারত আটাইতক ডর জিটু হল সন্তুলন কৰাটো হল এই এক্সামত নাহে কিন্তু সন্তুলন আপনি মই মেখাই দিচ্ছ ইয়াত কিমানটা অক্সিজেন আছে ছয়টা অক্সিজেন অর্থাৎ সিক্স লিখি এইপিনে অৰ্থাৎ হৌফিনে থকা অক্সিজেন কিমানটা আছে এটা গতিকে ইয়াত এটা ছিক্সটি দিলোঁ তাৰপিছত ইয়াত হাইড্ৰজেন হাইড্ৰজেন কিমান আছে টুৱেলভ অৰ্থাৎ বাৰটা আছে আৰু দুটা চৈধ্যটা কিন্তু হোফিনে চাওক হাইড্ৰজেন আছে কিমান দুটা গতিকে ইয়াত কিমান দিব লাগিব যদি মানে আকৌ এবাৰ কৈছোঁ এইটো হোৱা নাই ইয়াত কাৰ্বন কিমান আছে ছয়টা আৰু ইয়াত কিমান আছে এটা গতিকে ছিক্স ওৱান ছেভেন অৰ্থাৎ কাৰ্বন ছেভেন তাৰপিছত ইয়াত কাৰ্বন কিমানটা আছে ছয়টা অৰ্থাৎ কাৰ্বন ছিক্স কৰিলেও তাৰপিছত ইয়াত হাইড্ৰজেন কিমানটা আছে টুৱেলভ হাইড্ৰজেন টুৱেলভ আৰু ইয়াত দুটা ফৰটিন অৰ্থাৎ হাইড্ৰজেন ফ'ৰটিনটা আছে অৰ্থাৎ চৈধ্যটা আৰু হিনে আছে হাইড্ৰজেন আছে দুটা গতি হৌপিনে থকা হাইড্রোজেন দুটা ইয়াত বাউপিনে অক্সিজেন অক্সিজেন ছয়টা ছটা আর দুটা এইট অর্থাৎ অর্থাৎ থাকা অক্সিজেন অক্সিজেন কি আছে অক্সিজেন আছে এইট অর্থাৎ আটটা অক্সিজেন আছে ছয় সাত আট আর এটা আছে নটা অক্সিজেন আছে নটা আর হৌপিনে থাকা অক্সিজেন আছে কিমান কি আছে দুটা দুটো একে তিনটা অক্সিজেন আছে গতিকে এইটো সন্তুলন কৰিবৰ কাৰণে এনেকৈ সন্তুলন কৰিব লাগিব যাতে আমাৰ সন্তুলনটো সকলো কেইটা অৰ্থাৎ ইয়াত কাৰ্বন ইয়াত কাৰ্বন ইয়াত হাইড্ৰজেন ইয়াত হাইড্ৰজেন ইয়াত অক্সিজেন অক্সিজেন যাতে সমান থাকে তেনেহ'লে আমি কি এনেকুৱা এনেকুৱা এটা পূৰণ দিলে সকলোবিলাক সমানে হৈ থাকিব ছৰি ইয়াত যিটো ৰিয়েকশ্যনটো আছিল ইয়াত কাৰ্বন নহ'ব ইয়াত অকল অক্সিজেন হ'ব গতিকে ৰিয়েকশ্যনটো বল হৈছে গতিকে ৰিয়েকশ্যনটো মই আকৌ এবাৰ কৰি চাইছোঁ আকৌ এবাৰ কৰিছোঁ প্ৰথমতো যিহেতু ভুল আছিল গতিকে ইয়াত কাৰ্বন লগাইছিলোঁ গতিকে এবাৰ ইয়াত কাৰ্বন কিমানটা আছে অৰ্থাৎ কাৰ্বন ইয়াত আছে ছিক্স অৰ্থাৎ ছটা ইয়াত হাইড্ৰজেন কিমান আছে হাইড্ৰজেন ইয়াত টুৱেলভ ফৰটিন অৰ্থাৎ হাইড্ৰজেন আছে ফৰটিন আৰু ইয়াত অক্সিজেন কিমানটা আছে অক্সিজেন ইকুৱেল ছিক্স ছেভেন এইট নাইন অৰ্থাৎ নটা অক্সিজেন আছে ইয়াত কার্বন কার্বনের সংখ্যা কি আছে কার্বন হল ইয়াত থকা কার্বনের সংখ্যা হল এটা আর ইয়াত অক্সিজেন কি আছে অক্সিজেন হল দুটা আর এটা তিনটা আর হাইড্রোজেন হল হাইড্রোজেন পরিমাণ আছে কি দুটা গতি সন্তুলিত রাসায়নিক সমীকরণটা এনেকা হব যে যদি আপনি ইয়াত অর্থাৎ ইয়াত হাই কি হল অর্থাৎ ইয়াত কার্বনের সংখ্যা কি আছে কার্বনের সংখ্যা আছে ইয়াত সিক্স অর্থাৎ ছটা কার্বন ইয়াত এটা কার্বন গতিকে ইয়াত যদি আপনি সিক্স দিয়ে অর্থাৎ সিক্স আর এটা কার্বন অর্থাৎ ছটা হয়ে তেতিয়া আপনি ইয়াত অক্সিজেন পরিমাণ কি বারোটা আৰু ইয়া থকা অক্সিজেন কি আছে নটা গতিকে আৰু কিমান ন দশ এগারো বারো আর তিনিটা অক্সিজেন গতিকে আরও আকো আর আমাক তিনিটা অক্সিজেন প্ৰয়োজন হয় অর্থাৎ রাসনিক সমীকৰণটো সমীকৰণ হয়ে গল এতিয়া আমি উত্তৰটো লিখিম অর্থাৎ সি সিক্স এইচ ও সিক্স কিন্তু গ্লুকোজ আর এটু মনত লাগিব এটু হল গ্লুকোজ গ্লুকোজৰ সংকেত এটু সদায় আহে পৰীক্ষাত সদায় হুদিয়ে থাকে গতিকে এই মনত রখাট অতিকই ইম্পর্টেন্ট তারপর হল সিক্স ও টু প্লাস সিক্স এইচ টু কার্বন প্লাস টুয়েলভ গতি সন্তুলন্ত রাজনৈতিক সমীকরণটা হয়ে গেল অর্থাৎ যদি আপনার এটা ইয়ার আগে যদি আছিল আপনার দিয়ে আছিল যে সংকেতবিল লিখিতে আসিল কিন্তু বহুতো খেলিমেলি হয় যেটা দিয়া না থাকে সেই ক্ষেত্রে আপনি কেনেকৈ সমাধা কৰিব ইয়াত দিয়ে আছে আয়রন লিখি লোক আয়রন প্লাস আছে ওয়াটার অর্থাৎ পানির সংকেত এস টু ও ইয়াত ইয়াত দিয়ে আছে আয়রন অক্সাইড আয়রন অক্সাইডর সংকেত এফ ই ও আয়রন অক্সাইড প্লাস হাইড্রোজেন হাইড্রোজেন সংকট এস টু এটা আপনি আপনি সন্তুলন করবেন অর্থাৎ আয়রন ইয়াত আয়রন এটা ইয়াত আয়রন এটা ইয়াত হাইড্রোজেন কি আছে হাইড্রোজেন ইয়াত আছে দুটা ইয়াত হাইড্রোজেন আছে দুটা কিন্তু ইয়াত থাকা অক্সিজেন আছে এটা ইয়াত অক্সিজেন আছে এটা গতিকে সন্তুল রাশনিক গতিকে আপুনি যদি এই সংকেত সমূহ অর্থাৎ আপনি যদি সংকেত সমূহ নাজানে আপুনিতো আপনিতো এই নব আৰু এইটো কব নোৱাৰিব যে এই যিটো আছে এই সমীকৰণটো অর্থাৎ আপনি যিটো সমীকৰণ দি আছে এই সমীকৰণটো ইতিমধ্যে সন্তৰণ কৰা আছে গতিকে আপুনি এই সংকেতবিলাক মুখস্থ কৰিলেহে আপুনি কব পাৰিব অৰ্থাৎ সংকেতবিলাক কেমেষ্ট্ৰি তেনেকুৱা বহুত বস্তু আছে যিবিলাক বস্তু আমি মুখস্থ কৰিবলগীয়া হয় আপুনি বুজিব যেতিয়া আপার ক্লাছত যাব অৰ্থাৎ হায়াৰ সেকেন্ডারি ছেকেণ্ড ইয়াৰ বা ফার্স্ট ইয়ার চি লেভেলত যেতিয়া যাব আপুনি এইবিলাক সম্পর্কে বুজি পাব এতিয়া এতিয়া ভালদৰে বুজি ল'ব কিন্তু আপুনি যদি ক্লাছ টেনত পৰি আছে গতিকে আপুনি যিহেতু ক্লাছ টেনত পৰি আছে গতিকে আপোনাৰ কাৰণে বাধ বাধ্যতামূলক হ'ল যে আপোনাক একৰ পৰালৈ ত্ৰিছলৈকে অৰ্থাৎ ওৱান টু থাৰ্টিলৈকে আপোনাৰ পিৰিয়ডিক যিটো টেবুল সেই পিৰিয়ডিক টেবুলখন মনত ৰখাটো আপোনাৰ বাবে বহুতো ইম্পৰ্টেণ্ট ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ পিৰিয়ডিক টেবুল ভেৰি ভেৰি ইম্পৰ্টেণ্ট পিৰিয়ডিক টেবুল আপোনাৰ কাৰণে একৰ পৰা ত্রিশ গতিকে আপুনি আপনি অতি হনকালে অর্থাৎ শর্ট ট্রিকলি আপুনি পিরিয়ডিক টেবল খন মুখস্থ করবেন বা আয়ত্ত আয়ত্তর পাব মোট ডিসক্রিপশন লিঙ্ক দিয়া লিঙ্কট ক্লিক করলে আপনি মোট ভিডিওটি পাই যাব আর অতি সোনকালে মানে আশা করা মতো অতি হনকালে পাই যাব গতি আমি আইসো এটা যেহেতু এই রাসায়নিক সমকরণ সন্তরণ হয়ে গেল দিয়াত আছে ইয়াত মিথেন মিথেনৰ সংকেত সি এইচ ফোর প্লাস অক্সিজেন অক্সিজেন টু ই কার্বন ডাইঅক্সাইড কার্বন অক্সাইডৰ সংকেত যে হল কার্বন ডাইঅক্সাইড সিওটু আক ইয়াত ওয়াটার ওয়াটারের সংকেত যে হল ওয়াটারের সংকেত হল এইচ টু ও গতি নাজানিলে সেবা কৰিব নোৱাৰিব করব নিক সাওক যে ইয়াত থকা কার্বন কার্বন কিমান আছে কার্বন ইয়াত এটা ইয়াত কার্বন কিমান আছে এটা ইয়াত মিথেন মিথেন চাৰিটা ইয়াত মিথিন আছে অৰ্থাৎ মিথিন মানে হাইড্ৰজেন ইয়াত হাইড্ৰজেন আছে চাৰিটা ইয়াত হাইড্ৰজেন দুটা গতিকে ইয়াত চাৰিটা ইয়াত দুটা দুটা বঢ়াবলৈ হ'লে ইয়াত আমাক দুই দিব লাগিব অৰ্থাৎ তেতিয়াহ'লে তেতিয়া ইয়াত অক্সিজেন কিমানটা আছে দুটা আৰু ইয়াত অক্সিজেন কিমান আছে দুটা এই দুটা ইয়াৰ লগতো পূৰণ থাকিব আৰু ইয়াৰ লগতো গতিকে দুটা আৰু দুটা চাৰিটা ইয়াত দুটা ইয়াত দুই আৰু এক দুই ইয়াত দুটা গতিকে ইয়াত দুটা গতিকে ইয়াত টোটেল হল চারটা অক্সিজেন ইয়াত হল দুটা গতি আগত দুই ডেলিট অর্থাৎ সমীকরণটা সন্তুলন হয়ে গেল গতি সমীকরণ সন্তুলন হয়ে গেল এতিয়া আপনার দিয়ে আছে যে কেলসিয়াম কার্বনেট কেলসিয়াম কার্বোনেটোর সংকেত আপনি নজানে গতি কেলসিয়াম কার্বোনেটোর সংকেত আপনি কই অতি সালে মুখস্ত করব সে মই ইয়াত আপনার দেখ কেনেকৈ আপনি অতি এইটো আয়ত্ত কৰিব পাৰে মই এটা চাৰ্ট দিছোঁ যিটো চাৰ্ট আপনি ডাউনলোড কৰিব পাৰে বা আপনি বেলেগ এটা বহীত লিখি আপনি মুখস্থ কৰিব পাৰে অৰ্থাৎ কেলছিয়াম কাৰ্বনেট ইয়াত বিচাৰি দেখো কেলছিয়াম কাৰ্বনেট অৰ্থাৎ কেলছিয়াম কাৰ্বনেট কত আছে কেলছিয়াম কাৰ্বনেট আছে ইয়াত অৰ্থাৎ এইটো হল কেলসিয়াম কার্বনেট ইয়াত পালো যে কেলছিয়াম কাৰ্বনেটৰ সংকেত সিও অ থ্ৰী এতিয়া ইয়াত তাপ দিয়া হ'ল এতিয়া আপোনাক দি আছে কেলচিয়াম অক্সাইড কেলচিয়াম অক্সাইডৰ সংকেতটোও নাজানে কেলচিয়াম অক্সাইড ইয়াত চাওক কেলচিয়াম অক্সাইড কেলচিয়াম অক্সাইড কেলচিয়াম অক্সাইড ক'ত আছে ইয়াত দেখক কেলচিয়াম অক্সাইড এইটো হ'ল কেলচিয়াম অক্সাইড অৰ্থাৎ কেলচিয়াম অক্সাইড গতিকে আপুনি যেতিয়া এইটো মুখস্থ কৰিব তেতিয়া আপুনি আকৌ এনেকৈ বিচাৰিব নালাগে অৰ্থাৎ কেলচিয়াম অ' আকৌ কাৰ্বন ডাই অক্সাইড যিটো হ'ল চি অ' টু এতিয়া ৰাসায়নিক সমীকৰণটো সন্তুলন কৰিব লাগে অৰ্থাৎ ইয়াত এইটো আৰু এইটো চাওক একেই ৰিয়েকশ্যন অৰ্থাৎ এইটো যিটো আছিল এইটো আৰু এইটো একেই গতিকে অকল আপোনাক জানিব লাগে যে সন্তুলিত ৰাসায়নিক সমীকৰণৰ অৰ্থাৎ সংকেতসমূহ কেনেকুৱা আপুনি সংকেত অৰ্থাৎ মৈ দিয়া লিংকটো যদি আপুনি চায় বা যদি মৈ দিয়া যদি আপুনি চাই অর্থাৎ যুক্ত প্রথম পেজর যদি দিয়া আছে কৰি আপনার ভালকাম যদি আপনি মুখস্থ করে হলে আপুনি আপনার কেমেষ্ট্রিত থাকা অর্থাৎ আপনার রসায়ন বিভাগত থাকা যানখিনি সন্তুলিত করা বা এনেই আপনার সুদলে যে অপহরণ বিক্রিয়াটা একজাম্পল দিয়া দি অপহরণ বিক্রিয়াটার এক্সাম্পল দিয়া হলে আপনি তার সহায়ত অর্থাৎ তার মাধ্যম দিব পাৰিব গতিকে আপুনি সেইটো মুখস্থ কৰিব বুলি মই আশা ৰাখিলোঁ অৰ্থাৎ এইটো সন্তৰণ কৰক ইয়াত কেলচিয়াম কিমান আছে কেলচিয়াম এটা ইয়াত কেলচিয়াম এটা ইয়াত অক্সিজেন তিনিটা ইয়াত অক্সিজেন দুটা আৰু এটা তিনিটা গতিকে ইয়াত কাৰ্বন কিমান ইয়াত কাৰ্বন এটা ইয়াত কাৰ্বন এটা গতিকে এইটো হ'ল সন্তৰণ কৰি দিয়াই আছে অৰ্থাৎ সেইটো চাওক এইটো একেই ৰিয়েকশ্যন দুয়োটা একেই ইয়াত চাওক কেলচিয়াম কি কিমান আছে এটা ইয়াতো কেলচিয়াম এটা ইয়াত কাৰ্বন কিমান আছে কার্বন ইয়াত আছে এটা ইয়াত কার্বন এটা ইয়াত অক্সিজেন কি আছে তিনটা ইয়াত অক্সিজেন দুটা আর এটা অক্সিজেন গতি সম্পূর্ণ রাসায়নিক সমীকরণটা সন্তুলন ইতিমধ্যে আপনার রাসায়নিক সমীকরণটা সন্তুলন করে দিয়েছে যদি মার ভিডিও ভাল লাগে তেহলে আপনি সাবস্ক্রাইব করব আশা রাখল এতে আপনার অর্থাৎ তার আগতে তার আগতে এটা কথা হল যে আপনি কই। অৰ্থাৎ সেইটো মুখস্থ কেনেকৈ কৰিব আপোনাক মই চাৰ্টটো অৰ্থাৎ লিংকটো দিছোঁ এইটো হ'ল যে ছুপাৰট্ৰিক্স সন্তুলিত ৰাসায়নিক সমীকৰণ এইটো চাওক লিংকটো ইয়াত গোটেইখিনি আপুনি মুখস্থ কৰিব অথবা আপুনি মোবাইলৰ পৰা স্ক্ৰীণশ্বট মাৰিব পাৰে চাওক অতি সহজ অৰ্থাৎ ইয়াতকৈ সহজ আৰু আপুনি কোনেও নিদিয়ে বুলি ভাবোঁ গতিকে চাওক এইটো গতিকে এই গোটেইখিনি যদি আপুনি মুখস্থ কৰে আপুনি যিকোনো বিক্ৰিয়াৰ বা যিকোনো আপোনাক সুধিলেই বা ক'লেই আপুনি ইয়াৰ উত্তৰটো দিব পাৰিব আৰু একজামত আপুনি চাৰি নম্বৰ যে পাবই সেইটো হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ অৰ্থাৎ আপুনি একজামত চাৰি নম্বৰ পাব এইটো হ'ল হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ আপুনি এক্সামত ইয়াৰ পৰা যিমানখিনি নম্বৰ আছে আপুনি পাবই